Looks like the one has just opened zip by one and one by one. Ready to use for 100 ml. Hi everyone, welcome back to my YouTube channel. Hi everyone, welcome back to my YouTube channel. And আশা কৰো সবে ভালে আছে। তো আজি ভিডিওটো মই এই কাৰণে কৰি আছো। আজি মই এই ভিডিওটো এই কাৰণে কৰি আছো কাৰণ মোৰ তাত এটা আছে পাৰ্সেল আৰু সেই পাৰ্সেলটো আছিল এটা Foxtale প্ৰডাক্টৰ এটা পাৰ্সেল। এই প্ৰডাক্টটো মই আনবক্সিং কৰিম আৰু লগতে কি আছে তাতে মই আপোনালোকক দেখাম। ভিডিওটো শেষলৈকে চাই থাকিব আৰু কেনেকুৱা পাইছে মোক জনাব কমেন্ট কৰি। লগতে মোক যদি কোনোবাই সাবস্ক্ৰাইব কৰা নাই তেনেহলে ভিডিওটো সাবস্ক্ৰাইব কৰি দিব। This is the viral Foxtale mask and face wash. Vitamin C serum. Niacinamide serum. And this is a cleanser, hydrating cleanser. And it removes makeup also. So it would be a good product. Then I'm gonna just open it by one by one. Eta moi eta khuli di asu. First to hoise niacinamide clarifying serum, and it is and it looks like this. And the second one is it is a face wash from Foxtale, and if you are watching for a good face wash which is gentle for sensitive skin and which also have vitamin C, also papaya enzyme, and it is 100 ml, so it would be a good option for you. You can definitely use this, and it cleanses, hydrates and brightens your skin, reduce tan and boost glow, so all in one. You can definitely try this. And tar pasot ase amar eta etu moi khulai na etialeke Foxtale. Let me open this. Wow, it looks etu eta cleanser, hydrating cleanser. The daily duet hydrating cleanser cleanses deeply, removes makeup. Etu eta cleanser hoy aru tar logote eta cleanser asile. Oh no, sorry, etu cleanser hoy, etu asile face wash. So etu 100 ml. Let me see how it looks under see. Wow, it looks like this. Packaging to বহুত ধুনীয়া আৰু দেখিবলৈ বহুত কিউট। যদি কোনোবাই এইটো ইউজ কৰে দেন জানিব কেনেকুৱা এইটো আউটকামটো কেনেকুৱা। মই ইউজ কৰি পোৱা নাই, ইউজ কৰিলে মই আপোনালোকক দেখাম ডেফিনেটলি, কাৰণ এতিয়ালৈকে ইউজ কৰা নাই কাৰণ মোৰ তাতে এতিয়া বহুত বস্তু আছে। বহুত বস্তু এতিয়া মানে মোৰ তাত ফেচ ৱাছ আৰু কিবা বেলেগ আছে ক্লিনজাৰ, চ' মই এতিয়া ইউজ কৰা নাই। যদি মই ইউজ কৰোঁ তেতিয়া মই ডেফিনেটলি ইয়াৰ ৰিভিউটো জনাম কি হয়। আৰু ইয়াৰ প্ৰাইচটো হৈছে প্ৰাইচটো এক ছেকেণ্ড।
349 এইটো বেছি ইমান দাম নহয় তো ল'ব পাৰে যদি কোনোবা কাৰোবাক যদি তুমি মেকআপ ৰিমুভাৰ লগতে এটা ক্লিনজাৰ লাগে তেনেহ'লে এইটো ইউজ কৰিব পাৰে বহুত আছে কিন্তু 100 ml দেন আছে এটা ফেচ মাস্ক আৰু যিটো আপোনালোকে হয়তো দেখিছে বহুত ভাইৰেল ফেচ মাস্ক আৰু এইটো পাৰ্পল কালাৰৰ হয় মই এইটো এবাৰ দুবাৰ লগাইছো ভাল হয় looks like this এনেকুৱাই হয় সো মই ইয়াৰ পৰা ইউজ কৰাৰ ভিতৰত হৈছে ফাৰ্ষ্ট এইটো ফেচ ৱাশটো আৰু যিটো বহুত বেছি জেন্টল আৰু সফট সো ইউজ কৰিব পাৰে দেন আৰু এটা আছে এইটো ফেচ মাস্কটো ইউজ কৰিছোঁ দুইটাই ৰিজাল্ট মই বহুত ভাল পাইছোঁ সো থেংক ইউ সো মাচ ফৰ ৱাচিং দিছ ভিডিঅ' ignore my messy background আৰু So thank you so much for watching this video. আশা কৰোঁ আপোনালোক সকলোৱে যাতে এই ভিডিঅ'টো চাই ভাল পালে লগতে মই ইয়াৰ পাছত নতুন ভিডিঅ' আনিবলৈ চেষ্টা কৰিম ভালে থাকিব বাই বাই